কথাটি কাটিবই পারা না নাকি এ হালধি কাটা, হালধিয়ে হৈ আছে। নমস্কাৰ বন্ধুসকল, মোৰ বিস্ময় চেনেলটো আপোনালোকক সকলোকে স্বাগতম জনাইছো। পিংকি নহয়, পাৰ্পল কালাৰ, পাৰ্পল টাইপ আৰু, ভাল লাগিছে কালাৰটো। ন তো ইমানকে নেখেলো আজি, তো আজি ফাৰ্ষ্ট দিনা হয় নে হোলী যেতিয়া শ্ৰীকৃষ্ণৰ, তো সেইকাৰণে ভগৱানৰ কাৰণে আমি প্ৰথমে দিছো আৰু চাকি গছ জ্বলালো বাৰু। ৰূপমকে দিওঁ দিয়া, সৰু বাচ্ছা প্ৰথমে ন, তোমাকে দিওঁ, তুমি একমাত্ৰ ভগৱান দিয়া। আমাৰ হোলী আৰম্ভ এনেকে আৰু, বেছি নিদিও। তোমাৰ হোলীটো হেৰি হৈ গল, এইটো ফুটো বেকা হৈ গল। আমি কত বাহিৰত ফুৰিব নাযাওঁ, তো ইয়াতে ভগৱানৰ ওচৰত। তো মোক কোনে হোলী লগাব ভাই, কোনে লগাব হোলী? তুমি লগাবা দিয়া, আমি কাইলৈ লেতেৰা হম আৰু হা। আমি এনেকে কৰিছো মানে আৰু, তো আপোনালোকক সকলোকে হোলীৰ বহুত বহুত শুভেচ্ছা থাকিলে আৰু আমাৰ ফালৰ পৰা, আৰু কাৰ ফালৰ পৰা, ৰূপমৰ ফালৰ পৰাও শুভেচ্ছা থাকিলে ন। সকলোৱে খেলক বহুত ধুনীয়া, এনেকুৱা পাউডাৰ হোলীৰে যাতে একদম আলকাতৰা হোলীৰে নেখেলে আৰু, হয়নে? অৱস্থা বেয়া হৈ যায় নহ'লে। তো আজি আমি বাহিৰলৈ নাযাওঁ বুলি ভাবিছোঁ, একে নোলাওঁ, একে কাইলৈ মানুহে ওলাম। তো এতিয়া স্পেচিয়েল হোলীৰ কাৰণে মই অলপ খানা বনাওঁ, ভাবিছোঁ আজি দেখাম বাৰু কি স্পেচিয়েল বনাইছোঁ। লগতে ৰূপমো খাব, হয় নাই? এয়া হৈছে নগাঁওৰ মোৰ ঘৰৰ পৰা দি পঠাইছিলে। তো মই গোটেই ৰাতিটো তিয়াই থৈ দিছিলোঁ, এতিয়া ভাপত দিম আৰু এইখিনি। ষ্টিমাৰটোত মই এনেকুৱা কলপাত এখন লৈ লৈছোঁ, কাৰণ তেতিয়া ভাল এটা গোন্ধ আহে কলপাত দিলে। ভাপতীয়া বৰা ভাতৰ লগত ভাবিছোঁ আমি চলেই খাওঁ আৰু, লগতে পনীৰো দি দিম। মই অলপমান লৈছোঁ মগুৰ দাইল। তো মই মগুৰ দাইল আৰু বুট একেলগে এতিয়া বইল কৰি দিম আৰু। মগুৰ দাইল দিলে মানে কি হয়, গ্ৰেভিটো বৰ ধুনীয়া এটা ডাঠ হয় আৰু, খাবলৈ ভাল লাগে। একদম ঘৰুৱা ষ্টাইলত বনাম আৰু মই চলে। আৰু লগতে মই ইয়াত দিছোঁ হালধি অলপ আৰু নিমখ অকণমান। তাৰপিছত চাৰিটা চিটি দি পেলাই মই বন্ধ কৰি দিম। মোৰ ইয়াৰ ভাপত দিয়া নখা পৰা হৈ গৈছে, সিজি গৈছে, এয়া চাওক ধুনীয়া কোমলি গৈছে। পনীৰ ফ্ৰাই কৰিবলৈ মই ঘি অলপ দিছোঁ। ধনিয়া গুড়ি অলপ, জিৰা গুড়ি অলপ, তাৰপিছত এয়া হালধি অলপ। এয়া হৈছে মই মগু দাইল আৰু বুট বইল কৰা। তাৰপিছত এয়া মই এক চামুচ দি পেলাই এইখিনি ধুনীয়াকৈ একদম আৰু অলপ ফ্ৰাই কৰিম আৰু, যাতে কালাৰ যেতিয়ালৈকে নাহে।
এখিনি ভালকৈ ভাজিম তাৰপিছতে আমাৰ গুটেখিনি দি দিলোঁ গুটেখিনি দি দিয়াত আৰু ধুনীয়াকৈ ভাজিম আৰু যেতিয়ালৈকে ভাল কালাৰ নাহে তেতিয়ালৈকে মই পানী নিদিওঁ একদম ভাজি থাকিম আৰু তাৰপিছত ইয়াৰ অলপমান গ্ৰেভি আহিবৰ কাৰণে মই বুট অকণমান এনেকুৱা মেচ কৰি দিছোঁ পিটিকি পিটিকি দিছোঁ আৰু তাৰপিছতে মই পানী দি দিছোঁ একেবাৰে শেষত দি দিছোঁ মই এয়া ধনিয়াৰ পাত আৰু এয়া মোৰ হৈ গৈছে পনীৰ চলে বুলি বুলি পেলাই ৰাতিপুৱাৰ স্পেচিয়েল খানা আৰু এয়া হৈছে নগাবৰা তাৰপিছত এইফালে বনালোঁ চলে পনীৰৰ সৈতে আৰু এইফালে লৈছোঁ বগৰী মিঠা আচাৰ তাৰপিছত আমাৰ এওঁৱে খাবলৈ আৰম্ভ কৰিলে ৰূপম এতিয়া মই বনাই থাকোঁতে একদম বোলে মাংস মাংস গোন্ধ আহিছে মই আৰু খাওঁ বাৰু এতিয়া ন আমি খাওঁ আপোনালোকে চাওঁ আমি খাওঁ আপোনালোকে কি ভাল বোলে কি ভাত ৰূপম এইটো নগা পৰা হা ৰূপম ভাপত দিয়া আৰু আজি আমাৰ চব পাৰ্পল পাৰ্পল হৈছে ভাতো পাৰ্পল আৰু ইয়াৰ ফুটো পাৰ্পল মজু খাই ভালে পাইছো তুমি কেনেকুৱা পাইছা বুঢ়া যে দৈ লওঁতো খাই ভাল লাগে বাৰু কিন্তু এনেকুৱা চব্জি লওঁতো খাই মজা লাগিছে আৰু আমি হেৰি কি কয় কৰা এটা আমি কি ভাবিছোঁ আজি যিহেতু ক'তো যোৱা নাই ওলাই বাহিৰত ৰুমতে আছো যিহেতু ক'তো ওলাই যোৱা নাই তো সেইকাৰণে কি ভাবিছোঁ আৰু এতিয়া ৱেলকাম টু মানে চেনেল আৰু চাউল অকণমান তিয়াই থৈ দিছিলো আৰু অলপ হেৰিকে ৱেলকাম মানে চেনেল পিঠা খাবা নে নোখোৱা কোৱা পিঠা খাবা নোখোৱা মই বনাম এতিয়া নিদিওঁ যোৱা তো ভাবিছো পিঠাকে কেইটামান বনাওঁ খাওঁ ইভিনিং হৈছে আহি আৰু কিবা খাওঁ লাগিছে ভোক লাগিছে আৰু শুনো তোমালোকে শুই শুই খাই থাকা কাজিয়া লাগি লাগি ইফালে টিভিটো লগাই লগাই মই মোৰ বনোৱা জৰুৰত বনাওঁগে আৰু মই ষ্টাফিঙৰ কাৰণে নাৰিকল আৰু গুড় মিক্স কৰি লৈছোঁ তাৰপিছত মই সৰু ডাবৰ এটাত পিঠাগুড়ি অলপ লৈ লৈছোঁ তাৰপিছত মই ইয়াতে অলপমান নিমখ দিছোঁ তাৰপিছত ইয়াত মই অলপ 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 অলপকৈ পানী দি ধুনীয়াকৈ পিঠাগুড়িখিনি মঠি ল'ম আৰু একদম পেনপেনীয়াকৈ মঠি নলওঁ আটা মঠাৰ দৰেও নহয় অলপমান মুঠি মাৰিব পৰা এনেকুৱা টাইপৰ মানে তিয়াই ল'ম আৰু পিঠাগুড়িখিনি চাওক এনেকুৱা টাইপৰ হ'ব লাগে আৰু তাৰপিছত মই এইখিনি আকৌ এখন চালনীত দি পেলাই ধুনীয়াকৈ চালি ল'ম আৰু এয়া চাওক ধুনীয়াকৈ এনেকৈ চালিব লাগে তাৰপিছত এইখিনি হৈ গৈছে মোৰ চালি হোৱাৰ পিছৰ পিঠাগুড়িখিনি আৰু দেখাত এনেকুৱা টাইপৰ হয় তাৰপিছতে এয়া মোৰ বনাবলৈ ৰেডি হৈ গৈছে তাৰপিছত মই ইয়াৰ কেটলিৰ ঢাকনখনত মই ইয়াৰ পিঠাগুড়ি অলপ দি দিছোঁ যিখিনি আমি চালি থৈ দিছিলোঁ তাৰপিছত ইয়াত দি দিছোঁ মই নাৰিকল আৰু গুড়ৰ মিক্সাৰখিনি তাৰপিছত ইয়াৰ ওপৰত মই আকৌ চালি থৈ দিয়া সেই পিঠাগুড়িখিনি অলপ দি দিম একদম হেঁচি হেঁচি দিব নালাগে জাষ্ট হালকা হালকা এনেই ওপৰৰ পৰা দি দিব লাগে তাৰপিছতে মই এয়া এখন তিয়াই লোৱা কাপোৰ এখন লৈ লৈছোঁ যিখন কাপোৰ মানে তিয়াই ল'ব লাগে নহ'লে পিঠাগুড়ি লাগি থাকিব আকৌ তাৰপিছত ধুনীয়াকৈ মেৰিয়াই পেলাই মই কেটলিৰ মুখত দি দিছোঁ প্ৰায় 3 মিনিটৰ পিছত মোৰ এয়া পিঠা চাওক ধুনীয়াকৈ ৰেডি হৈ গ'ল মই বনালোঁ কেটলি মুখত দিয়া পিঠা অলপ বেছিয়ে বনালোঁ বাৰু ইমান দিন খাই থাকিব নোৱাৰি কেটলি মুখত দিলে এতিয়া মোৰ মুখত যাব হা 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 লাইটটো জ্বলাই লৈছে তো এটা পূৰা গৰম গৰম কৰি পেলাই এটা খাওঁ আৰু এইটো গৰম আছে এইটো গৰম আছে এইটোৱে গৰম আছে
তো এটো আমি বেছি খা প্রথমে এটা এটা অলপ অলপ খাম আৰু তো তাইৰি কাটিব পাৰা নাই কি এ হালদি কাটো হালদিয়ে হৈ আছে হ্যাপি বার্থডে টু ইউ তো কোৱা আৰু ইয়াছাও কি দুনিয়া একদম একদম ধুনীয়া বস্তু দেই লাল চাহ লগত দি বিশেষকৈ খুব মজা লাগিব লাল চাহ লাল চাহ নাই বনোৱা খোৱা আৰু তেনেকৈ বুজিছোঁ লাল চাহ লগত খুব ধুনীয়া লাগিব ৰাতিপুৱা ধেৰ বনাইছোঁ নাই তো ৰাতিপুৱা আকৌ মানে এইখিনিয়ে বেছি খাব নোৱাৰ ন তো গৰম কৰি মানে আকৌ ধুনীয়াকৈ চাহৰ লগত কাষৰ লগত খাই লওঁ আৰু তো আমি এয়া বহে বহে পিঠাৰ হেৰি লওঁ কি কয় আমেজ আমেজ লওঁ উপভোগ কৰোঁ পিঠা তো আজি আমাৰ কয় হোলি বাৰু এনেকৈ গ'ল খাওঁতে গৈছে আৰু আমাৰ হোলি আজি তো আকৌ এবাৰ আপোনালোক সকলোকে হোলিৰ ভৰ ভৰ শুভেচ্ছা থাকিলে আৰু আমাৰ ব্লগটো ইমানে সমাপ্ত কৰিছোঁ হয় নাই আশা কৰিছোঁ আমাৰ ব্লগটো চাই আপোনালোকে চাগে ভাল পাব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ঠিক আছে মানুহসকল মোৰ ব্লগটো ইমানতে সমাপ্ত কৰিছোঁ আৰু যদি আপোনালোকৰ ভাল লাগিলে মোৰ ব্লগটো চাই তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি প্ৰথম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব বাই বাই